বরপেটা, মাজুলী, বটদ্রৱা আমাৰ বাবে কৃষ্টি সংস্কৃতি ঐতিহ্যৰ এক বিৰাসত, আমাৰ বাবে ঐতিহ্যৰ পটভূমি। এই বিধানসভাত আমি আৰু এখন আইন আনিব গৈ আছো যে বৰপেটা, মাজুলী আৰু বটদ্ৰৱাৰ মাটি থলুৱা লোকৰ বাবে কোনেও কিনিব নোৱাৰিব। তাৰ থলুৱা মানে গুৱাহাটীৰজন থলুৱা নহয়, মাজুলীৰজনহে মাজুলীত থলুৱা, বৰপেটাৰ জনহে বৰপেটাত থলুৱা, বটদ্ৰৱাৰ জনহে বটদ্ৰৱাত থলুৱা। আপোনালোকে যদি বিচাৰে এনেকুৱা আৰু বহুতো অঞ্চল আইনৰ অধীনত আনিব লাগে, আমি সেই প্ৰস্তাৱৰ বাবেও আমি মুকলি হৈ আছো। সেই ধৰণৰ আৰু যদি অঞ্চল কামাখ্যা পাহাৰক আনিব লাগে, নবগ্ৰহ মন্দিৰক আনিব লাগে, যিমান কেইটা অঞ্চল আপোনালোকে সুৰক্ষিত কৰাৰ প্ৰয়োজন আছে বুলি ভাবে, আমি একোটা একোটা অঞ্চল আমি সুৰক্ষিত কৰি গৈ থাকিম। আমি এক পৰিৱেশ সৃষ্টি কৰি কাৰোবাক আমি বাংলাদেশত খেদি দিব নোৱাৰো, ময়ো জানো, কিন্তু আমাৰ হাতত থকা প্ৰতিটো ক্ষমতাৰে অসমৰ ভৱিষ্যৎ সুৰক্ষিত কৰিবৰ কাৰণে আমি কাম কৰিম। মম এডাল জ্বলি জ্বলি নুমাই যাব পাৰে, কিন্তু যি মুহূৰ্তলৈকে মমডাল নুনুমায় সেই মুহূৰ্তলৈকে মমে পোহৰ দি গৈ থাকে। নিজৰ শৰীৰত মমডালে কষ্ট পায়, যেতিয়া মমডাল জ্বলি থাকে তেতিয়া মমডালে নিজে কষ্ট পায়। যেতিয়া কাম কৰা যায় সমালোচনা পাম, মনত কষ্ট পাম, কিন্তু যেতিয়ালৈকে মমডাল জ্বলিব পৰা শক্তি থাকে তেতিয়ালৈকে সমাজক আমি পোহৰ দি যাম, সেয়া হৈছে আমাৰ সংকল্প।